নমস্কাৰ ডিব্ৰুগড় দূৰদৰ্শনৰ মুখামুখি লাইভ ফোন অনি অনুষ্ঠানলৈ আপোনালোকক সমাধান জনাইছোঁ আজি দূৰদৰ্শনৰ প্ৰতিষ্ঠা দিৱস অৰ্থাৎ ওঠৰ ছেপ্তেম্বৰৰ তাৰিখেই দূৰদৰ্শনৰ প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি এই বিশেষ দিনটোত আমি এগৰাকী বিশেষ ব্যক্তিক আপোনালোকৰ কথা পাতিবলৈ নিমন্ত্ৰণ কৰি আনিছোঁ তেখেত হ'ল অসমৰ বোলছবি জগতৰ এগৰাকী জনপ্ৰিয় তথা সফল বোলছবি পৰিচালক শ্ৰী যদুমণি দত্ত নমস্কাৰ শ্ৰী যদুমণি দত্ত নমস্কাৰ প্ৰথমতেই আপোনাৰ এই সফল বোলছবি জগতৰ যাত্ৰাৰ কাৰণে ডিব্ৰুগড় দূৰদৰ্শনৰ তৰফৰ পৰা আপোনাক শুভেচ্ছা জনাইছোঁ ধন্যবাদ বেছি প্ৰশ্নৰ অৱতাৰণা নকৰাকৈ আপোনাক প্ৰথমতে সুধিব বিচাৰিছোঁ এই বোলছবি জগতৰ এই যে ধাৰাবাহিক সফলতা এই ধাৰাবাহিক সফলতাৰ আঁৰত যদুমণি দত্তই নিজকে আজি অসমৰ বোলছবি বোলছবি জগতৰ কেনেধৰণৰ আসনত প্ৰতিষ্ঠিত হৈছে বুলি অনুভৱ হয় চাওক যদিও আপোনালোকে মোক এজন সফল পৰিচালক বুলি স্বীকৃতি দিছে মই নাভাবোঁ যে মই এতিয়াও সফল হৈছোঁ আচলতে মোৰ জীৱনত কৰিবলগা ভাল সৃষ্টি কৰিব লগা আৰু বহু সপোন আছে আৰু মানুহৰ সপোন সদায় নতুন নতুন স সপোন দেখাটো এটা প্ৰত্যেক মানুহৰ স্বভাৱ আৰু সেইকাৰণে ময়ো সদায় নতুন সপোন দেখোঁ মই যিমান কাম কৰি গৈছোঁ একাগ্ৰতাই কৰি গৈছোঁ তাত সফল হৈছোঁ নে বিফল হৈছোঁ অসমৰ ৰাইজে দৰ্শকে স্বীকৃতি দিছে বা কেতিয়াবা নাই দিয়া আৰু এতিয়ালৈকে অন্তত যিখিনি কাম কৰি গৈ আছোঁ অসমৰ ৰাইজ বা ভাৰতবৰ্ষৰ ৰাইজে মোক স্বীকৃতি দি আছে সেইকাৰণে মই সদায় নতুন সপোন দেখোঁ যে নতুন নতুন কাম কৰি যাব পাৰোঁ আৰু দৰ্শকে মোক সদায় এইদৰে গ্ৰহণ কৰি থাকে এই কথাখিনিকে জানিবৰ কাৰণে আমি এটা বিশেষ ব্যৱস্থা ৰাখিছোঁ যিহেতু এইটো লাইভ ফোন ইন অনুষ্ঠান হয় গতিকে দৰ্শক দৰ্শক ৰাইজৰ আমি জনাই থওঁ যে এই লাইভ ফোন ইন অনুষ্ঠানটোত পৰিচালক যদুমণি দত্তৰ সৈতে আপোনালোকে যদি কথা পাতিব বিচাৰে তেতিয়াহ'লে আমাৰ টেলিফোন নম্বৰটোৱে আপুনি নোট কৰি লওক মই টেলিফোন নম্বৰটো কৈছোঁ জিৰ' থ্ৰী ছেভেন থ্ৰী টু থ্ৰী ছেভেন ফাইভ ফ'ৰ থ্ৰী টু শূন্য তিনি সাত তিনি দুই তিনি সাত পাঁচ চাৰি তিনি দুই গতিকে যদুমণি দত্তৰ লগত আপোনালোকে কিবা কিবা যদি প্ৰশ্ন আছে কিবা যদি সুধিবলগীয়া আছে তেখেতক যদি কিবা শুভেচ্ছা জ্ঞাপন কৰিব বিচাৰিছে আমাক টেলিফোনযোগে সংযোগ কৰক বাৰু যদুমণি দত্ত হয় মই যিহেতু ব্যক্তিগত পৰ্যায়ত আপোনাক ভালদৰে জানো আৰু আপোনালোকৰ বিভিন্ন ধৰণে কাম কৰাৰ মোৰ অভিজ্ঞতা আছে হয় আপোনাৰ প্ৰথমখন ছবি বোলছবি অগ্নিসাক্ষী হয় অগ্নিসাক্ষীৰ পিছত আপোনাৰ জেতুকা পাতৰ দৰে তাৰপিছত পানী এতিয়া সমগ্ৰ অসমৰ প্ৰত্যেকজন প্ৰত্যেকজন বোলছবি প্ৰেমী ব্যক্তিৰ মনত এটা শব্দ আহি থাকে পানী পানী এই পানী শব্দটোৰ লগত এতিয়া যদুমণি দত্তৰ নামটো এটা ওতঃপোতভাৱে জড়িত হৈ পৰিছে ঠিক যেনেকৈ জেতুকা পাটৰ দৰে বুলি শব্দটো কোৱাৰ লগে লগেই আমি যদুমণি দত্তলৈ মনত ৰাখোঁ এতিয়া এনেকুৱা হৈছে নেকি অসমৰ বিভিন্ন সময়ত এটা সুদৃঢ় ভেটি স্থাপন কৰা আমাৰ জাহানু বৰুৱা পুলক গগৈৰ দৰে পৰিচালকৰ ছবিবিলাক চাবলৈ দৰ্শকে ঢাপলি মেলে এতিয়া এনেকুৱা এটা পৰিৱেশ আমি দেখা পাইছোঁ যিহেতু আমি মিডিয়া পাৰ্চন আমি আমাৰ এটা অৱলোকন আছে যে আমি যদুমণি দত্তৰ চিনেমা গতিকে মানুহে দৰ্শকে চাবলৈ যায় তাত বোলছবিখনৰ নামটো বা কৰ্মটো গৌণ হৈ পৰিছে এনেকুৱা অনুভৱ হৈছে নেকি আপোনাৰ নিশ্চয় তেনেকুৱা ময়ো বিভিন্ন ঠাইত বা বিভিন্ন সময়ত তেনেকুৱা পৰিৱেশ এটা পাওঁ আৰু মোৰ আচলতে মই যি কাম কৰি আছোঁ দুহেজাৰ এক চনৰ পৰা মোৰ প্ৰতিখন ছবিয়েই বা মই বিভিন্ন ভিডিঅ' ছবিও কৰিছোঁ টিভি দূৰদৰ্শনৰ বাবেও যথেষ্ট কাম কৰিছোঁ তে প্ৰতিটো কামেই আচলতে দৰ্শকক অলপ হ'লেও আকৰ্ষিত কৰি আহিছে সেয়ে হয়তো এই দীঘলীয়া পৰিক্ৰমাটোত দৰ্শকৰ মনত অসমৰ দৰ্শকৰ মনত এনেকুৱা এটা ভাৱ আহিছে যে যদুমন দত্তৰ কামটো কিনো হয় এবাৰ চাওঁচোন এই কামটোনো কি হয় অগ্নিসাক্ষী কৰিলে তাৰপিছত বিভিন্ন সৰু সুৰা কাম কৰিলোঁ তাৰপৰা জেতুকা পাতৰ দৰে কৰিলোঁ ৰাষ্ট্ৰীয় পৰ্যায়লৈ গ'ল তাৰপিছত পানী সেয়ে হয়তো পানীৰ প্ৰতি মানুহৰ উৎসুকতা ইমান বেছি আচ্ছা মই এইখিনিতে এটা কথা অনুকিয়াব বিচাৰিছোঁ প্ৰথম অৱস্থাত আমি যিমান দূৰলৈকে জানো আপুনি এগৰাকী অভিনেতা হিচাপে এই জগতত ভৰি দিছিলে মোৰ ব্যক্তিগত অভিজ্ঞতাৰ পৰা কৈছোঁ এগৰাকী অভিনেতা হিচাপে কাম কৰাৰ পিছত আপুনি পৰিচালকৰূপে অৱতীৰ্ণ হ'ল পৰিচালক হিচাপে আপুনি সফলতাৰ ধাৰাবাহিক সফলতাৰ দিশত আপুনি যাত্ৰা কৰিছে পেৰেলে আৰু এটা আমি খুব বাতৰি কাকতৰ যোগে আপোনাৰ ব্যক্তিগত যোগে আমি গম পাইছিলোঁ যে আপুনি বাংলা ছবি জগতলৈকো জড়িত হৈ পৰিছে ছায়া মানুহ নামৰ এখন বাঙালী ভাষাত প্ৰস্তুত কৰা এখন ৰহস্যঘণ বোলছবিত আপুনি অভিনয় কৰিছে অভিনেতা হিচাপে আৰু পৰিচালক হিচাপে আপোনাৰ এই মাজৰ যিটো ট্ৰেঞ্জিশ্যন কেনেকুৱা লাগিছে প্ৰথম কথা হ'ল মই এতিয়াও এতিয়াও নিজকে এজন অভি অভিনেতা হিচাপে পৰিচয় দিবলৈ ভাল পাওঁ কাৰণ কিয় কাৰণ মই অভিনয়ক অভিনেতা হিচাপে প্ৰথম মঞ্চত বা কেমেৰাৰ আগত সি সৰু পৰ্দাৰ বাবেই হওক বা ডাঙৰ পৰ্দাৰ বাবে হওক প্ৰথম ভৰি দিছিলোঁ আৰু আপোনালোকে নিশ্চয় জানে বা আপুনিও খুব জ্ঞাত যে মোৰ প্ৰথম যিখন টেলিফিল্ম অংকুৰ অংকুৰ যে ডিব্ৰুগড় দূৰদৰ্শনৰ বাবেই কৰা হৈছিল আৰু যিহেতু মই এজন অভিনেতা সেইকাৰণে মোৰ পৰিচালকলৈ ট্ৰেঞ্জিশ্যন যিটো খুব সহজ হৈ পৰিল কাৰণ এজন পৰিচালকে এজন অভিনেতাক ভালকৈ অধ্যয়ন হৃদয়ংগম কৰিব পাৰিলেহে এজন সফল পৰিচালক হ'ব পৰা যায় মই কেতিয়াও নাভাবোঁ যে এজন সদায় এজন ভাল পৰিচালক এজন ভাল অভিনেতা হ'বই লাগিব হ'বই লাগিব তেওঁৰ দৃষ্টি খুব ভাল হ'ব লাগিব যদিও কোনোবা এজন ভাল পৰিচালকে হয়তো আমি দেখাত অভিনয় নকৰে বা তাক আমি কেতিয়াও অভিনয় দেখা দেখা নাই কিন্তু মই ভাবোঁ সেই পৰিচালকজন কিন্তু এজন ভাল অভিনেতা হয় আৰু যদি নহ'লহেঁতেন তেওঁ এজন ভাল পৰিচালকো কেতিয়াও হ'ব নোৱাৰে আৰু সেই অভিনেতা হোৱা হেতুকে মোৰ এজন পৰিচালকলৈ যিটো ৰূপান্তৰিত যিটো প্ৰক্ৰিয়া আৰু সেইটো খুব সহজ হৈ পৰিছিল আৰু যিহেতু কেমেৰাৰ কথা আহিলে মঞ্চৰ কথাটো বেলেগ কেমেৰালৈ যেতিয়া যাওঁতে কেমেৰালৈ যাওঁতে মই সাধাৰণতে কি হয় যেতিয়া অভিনয় কৰিছিলোঁ তেতিয়াও মই কিন্তু কেমেৰাৰ পিছৰ কামখিনিৰ প্ৰতি সদায় দৃষ্টি নিক্ষেপ কৰিছিলোঁ মই দেখোঁ আমাৰ বহু নতুন অভিনেতা অভিনেত্ৰীয়ে শ্বটটো দিয়াৰ পিছতেই তেওঁৰ কামটো শেষ হ'লো বুলি ভাবে কিন্তু মই তেনেকুৱা নাছিলোঁ মই পুংখানুপুংখকে অভিনয় কৰাৰ উপৰিও তাৰ পিছৰ ক'ত কি হৈ আছে এইখিনি গোটেইখিনি জানিবলৈ চেষ্টা কৰিছিলোঁ আৰু সেইকাৰণে মোৰ পৰিচাল অভিনয়ত অভিনেতাৰ পৰা পৰিচালক হ'বলৈ যাওঁতে কোনো খোকোজা লগা নাছিল যেতিয়া আপোনাৰ নিজে এগৰাকী পৰিচালক হোৱাৰ পিছত আপোনাক যেতিয়া বেলেগ পৰিচালকে আপোনাক নিৰ্দেশনা দিয়ে আপুনি কেনেভাৱে গ্ৰহণ কৰে বা তেখেতৰ লগত কেনেকে ধৰণৰ সহযোগ কৰিবলৈ আপুনি ভাল পায় বা আপোনালোকৰ কিবা তেনেকুৱা কণ্ট্ৰাডিকশ্যন বা ক্লাছৰ কিবা সম্ভাৱনা গঢ়ি উঠে নেকি যিহেতু আপুনি ৰিচেণ্টলি যিজন ছায়া মানুহ বুলি যিখন বংগ ভাষাৰ যি বেংগলী ভাষাৰ যিখন বোলছবি কৰিছে সেইখন জনপ্ৰিয় হৈছে তাত আপুনি এগৰাকী যিমান সম্ভৱ পুলিচ অফিচাৰৰ ৰোল কৰিছিলে আপোনাৰ সেই অনুভৱটো আমাৰ আগত ব্যক্ত কৰকচোন তাৰমানে প্ৰথম কথা হ'ল যিহেতু মই নিজে এজন পৰিচালক সেয়ে আন এজন পৰিচালকক কেনেকৈ সন্মান যাচিব লাগে আৰু সেই পৰিচালকজনে কি সাধাৰণতে এজন পৰিচালকজনে এজন অভিনেতাৰ পৰা কি বিচাৰে সেই কথাখিনি মই ভালকৈ বুজি পাওঁ বা হৃদয়ংগম কৰিব পাৰোঁ সেইকাৰণে মই যেতিয়া এজন অভিনেতা হিচাপে ফ্ল'ৰত উপস্থিত হওঁ তেতিয়া কিন্তু মই সম্পূৰ্ণ অভিনেতাই হৈ থাকোঁ মই তেতিয়া সেই পৰিচালকৰ নখ দৰ্পণত যেনেকৈ নচোৱাই তেনেকৈয়ে নাচিবলৈ চেষ্টা কৰোঁ কাৰণ ময়ো যেতিয়া এজন পৰিচালক হিচাপে এখন চকীত বহোঁ তেতিয়াও মই কিন্তু মোৰ দৃষ্টিৰেই আৰ্টিষ্টজনে বা সকলোখিনি হোৱাটো বিচাৰোঁ ঠিক তেনেকৈ মই যেতিয়া এক্টৰ হিচাপে কাম কৰোঁ সেই পৰিচালকজনক যিজন পৰিচালক থাকে মোৰ তেওঁক তেওঁৰ নিৰ্দেশতে মই কাম কৰি যাওঁ আৰু তেওঁ বিচৰা ধৰণেই মই কাম কৰিবলৈ চেষ্টা কৰোঁ তেওঁ বিচৰা ধৰণেই অভিনয়টো কৰিবলৈ চেষ্টা কৰোঁ আৰু তেওঁ বিচৰা ধৰণে এজন অভিনেতা বা অভিনেত্ৰীয়ে পাৰফৰ্মেঞ্চ দিব পৰাটোৱেই আচলতে সেইজন অভিনেতা বা অভিনেত্ৰীৰ ক্ৰেডিট আৰু নেক্সট কথা বাংলা ছবিৰ কথা হ'লে বাংলা ছবিৰ অভিজ্ঞতা বুলি ক'বলৈ যাওঁতে আচলতে বাংলা ছবিৰ ইউনিট আমাৰ অসমীয়া ছবিৰ উদ্যোগতকৈ আকাশ পাতল পাৰ্থক্য এটা বৃহৎ উদ্যোগ তেওঁলোকে আমাৰ লাখ টকাৰ বাজেট হয় তেওঁলোকৰ কোটি টকাৰ বাজেট হয় চাৰি কোটি পাঁচ কোটি কাৰিকৰীভাৱেও উন্নত মই কাৰিকৰীভাৱে উন্নত বুলি নকওঁ কাৰণ আপুনিও জানে ময়ো জানো যে চাওক ফিল্মটো হ'ল এক্সপেঞ্চিভ মিডিয়া ইয়াত টকাই সকলো আমি আপুনিও ইয়াত পাৰিব দূৰদৰ্শনত কৰিবলৈ বা ময়ো মোৰ শ্বুটিঙত কৰিব পাৰিম যদি আপুনি ফাইনেন্স কৰিব পাৰে অজস্ৰ তিনিটা কেমেৰা তিনিফালৰ পৰা ইউজ কৰিব পাৰিম যিখিনি কাৰিকৰী সা সুবিধা লাগে আনিব পাৰিম কিন্তু এনেকুৱা নহয় যে অসমীয়া মানুহে নাজানে কিন্তু তেওঁলোকৰ যিহেতু বজাৰখন বহল যিহেতু বজাৰখন বহল সেইকাৰণে তেওঁলোকৰ অজস্ৰ ফাইনেন্সিয়াৰ আছে ইনভেষ্টমেণ্ট কৰিবলৈ তেওঁলোকে তেনেকৈ ছবিসমূহ নিৰ্মাণো কৰে যেনেকৈ আমি ইয়াত এটা জেনেৰেটৰলৈ কাম কৰোঁ আমাৰ জেনেৰেটৰত কেতিয়াও মেকআপ ৰুম নাথাকে বা আমাৰ মেকআপ ৰুমটো কেতিয়াও এ চি নহয় কিন্তু তেওঁলোকৰ শ্বুটিং ফেনখন দুখন জেনেৰেটৰ থাকে এখন জেনেৰেটৰ অকল মেকআপ ৰুমৰ কাৰণে থাকে যিটো ভেনখনত দুটা মেকআপ ৰুম থাকে দুইটা কমপ্লিট এ চি এটাত হিৰো হিৰইন সোমায় এটাত জেনেৰেল আৰ্টিষ্ট সোমায় যথেষ্ট এক্সপেঞ্চিভ কাৰবাৰ গোটেই কাৰবাৰটোৱে বাকী কাম কিন্তু একেই হয় এনেকুৱা নহয় যে আমি ইয়াত কিবা বেলেগ কৰোঁ তেওঁলোকে বেলেগ কৰে আৰু সেইকাৰণে মই যেতিয়া তাত গৈ কলিকতাত শ্বুটিং কৰিছোঁ দাৰ্জিলিঙত শ্বুটিং মোৰ কোনো অসুবিধা অনুভৱ হোৱা নাই বৰঞ্চ তেওঁলোকে ভালহে পাইছে কাৰণ আমি খুব কপাৰেটিভ আৰু তেওঁলোকৰ ইণ্ডাষ্ট্ৰীটো ডাঙৰ হোৱা হেতুকে তেওঁলোকৰ ষ্টেটাছ মেইনটেইনৰ কথা আহি পৰে বিভিন্ন ৰেংকৰ কেমেৰামেনৰ ষ্টেটাছ বেলেগ ডাঙৰ ছিনিয়ৰ আৰ্টিষ্টৰ ষ্টেটাছ বেলেগ যেনেকৈ মেকআপ ৰুমো বেলেগ তেওঁলোকৰ ইভেন চিটিং এৰেঞ্জমেণ্টটো বেলেগ হয় ত' সেইবিলাক কৰোঁতে তেওঁলোকৰ যথেষ্ট খৰচা হয় আচলতে আচ্ছা ঠিক আছে আপুনি ইমানখিনি কথা পতাৰ উদ্দেশ্য হ'ল আমাৰ আপোনাৰ পৰা আপোনাৰ ভিতৰৰ যিখিনি অনুভৱ উলিয়াই অনাৰ যিহেতু পৰিচালক হিচাপে আমি সফল হৈছোঁ বুলিয়ে কৈছোঁ আৰু সফল হোৱাটোত যদুমণি দত্তৰ ব্যক্তিগত যিটো স্পৃহা বা চৰ্চা বা যিটো অন্তৰ প্ৰচেষ্টা সেইটো নিশ্চয়কৈ তাত প্ৰতিফলিত হৈছে মই এটা কথা সুধিব বিচাৰিছোঁ সফল পৰিচালক বুলি কোৱাৰ লগে লগে বহুতো ধৰণৰ ৰিল এটা ৰেচপনচিবিলিটি বা দায়িত্ব বা দায়বদ্ধতা আহি পৰে এতিয়া আপোনাক এটা কথা মই সুধিব বিচাৰিছোঁ এখন ছবি যেতিয়া প্ৰস্তুত কৰা হয় আমাৰ ছবি জগতৰ ব্যক্তিসকলে বা যি প্ৰডাকশ্যনৰ মানুহখিনিয়ে বুজি পোৱা যাব বুজি পাব আমি এটা কথা কওঁ চিত্ৰনাট্য বা স্ক্ৰীণপ্লে বা টেকনিকেল স্ক্ৰিপ্ট কথাটো হ'ল এনেকুৱা আপোনাৰ যিসকল যিকেইখন ছবি আপুনি পৰিচালনা কৰিছে মই যিমান দূৰ সম্ভৱ জানো এখন ছবিৰ টেকনিকেল স্ক্ৰিপ্ট আপুনি নিজে তৈয়াৰ কৰিছিলে অগ্নিশাক্ষী কৰা নাইন বৰুৱা মোৰ প্ৰশ্নটো হৈ গ'ল এনেকুৱা নিজে চিত্ৰনাট্য় প্ৰস্তুত কৰি পেলাই যি টেকনিকেল স্ক্ৰিপ্ট বা স্ক্ৰীণ প্লে তৈয়াৰ কৰি এখন ছবি পৰিচালনা কৰিবলৈ সুবিধা নে সহজ নে বেলেগ এগৰাকী ব্য়ক্তিয়ে স্ক্ৰীণপ্লে তৈয়াৰ কৰি দিয়াৰ পিছত বেলেগ এজন পৰিচালকে তাক পৰিচালনা কৰা কিমান দূৰ সফল হয় বা কেনেকুৱা ধৰণৰ ডিফিকাল্টিজ বা কেনেকুৱা সুবিধাৰ প্ৰশ্ন বা সুবিধা ধৰণ আহে সেইখিনি আপুনি অলপ উল্লেখ কৰি ভাল পাম প্ৰথম কথা চাওক এজন প্ৰথম কথাটো হ'ল এজন পৰিচালক কোন হি ইজ দ্য কেপটেইন দিয়া তেওঁৰ নিৰ্দেশতে প্ৰতিটো বস্তু হয় কিন্তু চিত্ৰনাট্য ৰচনা লাগে যদিও এজন পৰিচালক বেলেগ এজন চিত্ৰনাট্যকাৰ ৰচনা কৰা হয় কিন্তু সেই চিত্ৰনাট্য়কাৰজনেও কিন্তু পৰিচালকজনৰ নিৰ্দেশ মতেহে কাম কৰে কাৰণ বেলেগ পৰিচালকে কেনেকুৱা কৰে মই নেজানো কিন্তু মোৰ নিজৰ পদ্ধতিটো হ'ল এনেকুৱা যে মই লিখো আও আনে লিখা কামটো নকৰো কাৰণ মোৰ নিৰ্দেশতহে লিখোৱা হ'ব হয় লিখোৱা হ'ব সেইটো লিখোৱা হ'ব তাৰপিছত ফাইনেল কিন্তু যিখন টেকনিকেল স্ক্ৰিপ্ট ফাইনেল যিখন শ্বুটিং স্ক্ৰিপ্ট সেইখন কিন্তু সদায় মই কৰোঁ সেইখন সদায় মই কৰোঁ আৰু সাধাৰণতে এনেকুৱা হয় ধৰক এখন নাটক আপুনি লিখিলে সেই নাটকখন পৰিচালকজনে যেতিয়া মঞ্চস্থ কৰিব যেতিয়া ৰিহাৰ্চেল কৰি গৈ থাকিব তেওঁ বিভিন্ন সময়ত বিভিন্ন ডাইলগ কাট কৰি গৈ থাকিব নিজৰ মতে তেওঁ সজাই ল'ব সজাই ল'ব ঠিক শ্বুটিঙতো তেনে একে প্ৰক্ৰিয়া হয় আৰু সাধাৰণতে মই যিসমূহ ছবি জেতুকা পাতৰ পৰা পানী লাগে যি কৰি আছো যেনেকৈ পানীখন পানীখন এখন নাটকৰ পৰা এডপ্ট কৰা এখন তাৰপিছত এতিয়া ধৰক আপুনি যেতিয়া স্ক্ৰিন প্লে মোৰ ক্ষেত্ৰত হয় মই ভিডিঅ' ছবিয়ে হওক দূৰদৰ্শনেই হওক যৰে নহওক মই কেতিয়াও এনেকুৱা এখন ৰেডিমেড স্ক্ৰিপ্ট নলওঁ কেতিয়াও যে আপুনি লিখি থৈছে স্ক্ৰিপ্টখন মই তাৰ পৰা গৈ লৈ আহিছোঁ সেইটো মোৰ দ্বাৰা কেতিয়াও সম্ভৱ নহয় আমি সদায় এইটো কাম কৰোঁ সাধাৰণতে মই মই কনচেপ্ট দিম আপুনি লিখিব তাৰপিছত মাজে মাজে আপুনি আপোনাৰ কি লিখিছে মই থ্ৰত চাই যাম আৰু সেই ড্ৰাফ্টিংটো হয়তো আপুনি দহ বাৰো কৰিব লাগিব পাৰে তাৰপিছতে আপোনাৰ স্ক্ৰিপ্টখন মই গ্ৰহণ কৰিম মই এই প্ৰশ্নটো সোধাৰ যুক্তি আৰু অৰ্থটো মই যেনেকৈ আপোনাক সৰু সৰু কথা এটা কওঁ এই যোৱা মাহত মোক এটা জনপ্ৰিয় চেনেলে এশ এপিচডৰ চেৰিয়েল এখন কৰিবলৈ মাতি আছিল খুবেই মাতি আছিল মই প্ৰথমতে যাম বুলি ক'লোঁ তাৰপিছত তেওঁলোকক মই সুধিলোঁ যে স্ক্ৰিপ্ট তেওঁলোকে মোক ক'লে ৰেডি আছে তেতিয়াই মই তেওঁলোকৰ প্ৰস্তাৱটো নাকচ কৰিলোঁ কাৰণ তেনেকুৱা কাম মই আজিলৈকে কৰাই নাই যে তোমালোকে ৰেডি কৰি থৈছা স্ক্ৰিপ্টৰ সেইখনত গৈ মই ডাইৰেকশ্যন কৰিম আচলতে ডাইৰেক্টৰজন সেইজন নহয় কাৰণ তেওঁজন কেপ্টেইন তেওঁৰ নিৰ্দেশত প্ৰতিটো নুকেন কৰ্ণাৰ হ'ব লাগিব ডেফিনেটলি অঁ যে কষ্টিউমটো কেনেকৈ বনাইছে এইটোও তেওঁৰ নিৰ্দেশত হ'ব লাগিব যদিও কষ্টিউম ডিজাইনাৰ এজন থাকে তাৰ তেওঁহে ক'ব তাৰ ফৰ্মেটটো কি হ'ব কেনেকুৱা আপোনাক এই প্ৰশ্নটো সোধাৰ এটা সুদূৰ প্ৰসাৰী প্ৰভাৱৰ কথা কওঁ মই এইটো বিভিন্ন সময়ত এই বিষয়ে আলোচনা হৈছিলে আজিৰ পৰা প্ৰায় দহ পোন্ধৰ বছৰ আগৰ কথা অসমীয়া বোলছবি জগত প্ৰায় ছশানলৈ পৰি পৰ্যবেক্ষিত হৈছিলে হয় অসমীয়া ছবি মানুহে চাবলৈ নিবিচৰা হৈছিলে হলবিলাক বন্ধ হৈ গৈছিলে কিন্তু এতিয়া একো নতুন ট্ৰেণ্ড চলি আহিছে যে অসমীয়া ছবি মানুহে চাবলৈ ঢপলিয়াই গৈছে মই ভাবোঁ এই আমাৰ আপোনাৰ দৰে যিখন নতুন নতুন কাৰিকৰীভাৱে উন্নত যিখন যিজন যিসকল পৰিচালক তেখেতসকলে এইবিলাক দিশ ইমান সুন্দৰভাৱে ইমান গভীৰতাৰে ইমানে দেফটোত গৈ পেলাই আৰম্ভ কৰিছে মই ভাবোঁ এই পৰ পৰম্পৰা এই প্ৰক্ৰিয়া যদি চলি থাকে অসমীয়া বোলছবি নিশ্চয় বিশ্বৰ বোলছবিৰ জগতৰ লগত খোজ মিলাই যাবলৈ সক্ষম হ'ব মই এইখিনিতে এটা অতিৰিক্ত প্ৰশ্ন যদুমণি বোলছবি তালিমগঞ্জত পশ্চিমবংগত বঙালী ভাষাৰ বোলছবি এতিয়া বলিউডৰ ফালে ঢাপলি মেলাৰ কিবা পৰিকল্পনা আছে নেকি নাই নাই তেনেকুৱা অভিপ্ৰায় মোৰ নাই কাৰণ কেলৈ মই সদায় বহু শিল্পী বহু অভিনেতা অভিনেত্ৰী তেনেকুৱা এটা ট্ৰেণ্ড দেখা পাইছো দেখা পোৱাৰ যুক্তিতহে আপোনাক সেই প্ৰশ্নটো সুধিছোঁ নাই মই মোৰ আচলতে মই যদি যাব খুজিলোহেঁতেন বহু আগতেই যাব পাৰিলোহেঁতেন মই কাৰণ মই মোৰ কেৰিয়াৰটোৱে ষ্টাৰ্ট কৰিছিলোঁ অভিনেতা হিচাপে আৰু তেতিয়া এটা য়ং এজতেই এটা টিন এজতেই মই ষ্টাৰ্ট কৰিছিলোঁ খুব কম বয়সৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ আৰু যদি মই যাম বুলি ভাবিলোহেঁতেন তেতিয়াই যাব পাৰিলোহেঁতেন কাৰণ মোৰ সেইটো অভিপ্ৰায় নহয় মোৰ কথা হ'ল আমাৰ ইয়াতে থাকি থলুৱাভাৱে আমি ভাল কাম কৰিব লাগে আৰু সেই ভাল কামখিনিক আমি বিশ্বৰ আগত দাঙি ধৰিব লাগে আমাৰ যদি অসমৰ প্ৰত্যেকজন টেলেণ্টে গৈ বাহিৰত থিতাপি লয় যেনেকৈ আই আই টিৰ প্ৰত্যেকজন ষ্টুডেণ্টেই আমেৰিকাত যদি চাকৰি কৰে তে ভাৰতত মগজবোৰ থাকিব মোৰ আগৰ পৰা এটা কনচেপ্ট আছিল এতিয়াও মোক বিভিন্ন ঠাইত মোৰ ছবিসমূহ বিভিন্ন ঠাইত এতিয়া প্ৰদৰ্শন কৰা হয় বিভিন্ন ঠাইলৈ মোক নিমন্ত্ৰণ কৰা হয় বিভিন্ন ইণ্টাৰনেশ্যনেল ফেষ্টিভেল মই এটেণ্ড কৰোঁ বিভিন্ন ছেমিনাৰত এটেণ্ড কৰোঁ মোক সদায় এটা মই ৰাষ্ট্ৰপতি পুৰস্কাৰ পোৱাৰ পিছতো মোক বহু ইভেন বম্বেইৰ পৰিচালকো যেনেকৈ দাবাঙৰ অভিনৱ সিং দাবাঙৰ পৰিচালক বেষ্ট এণ্টাৰটেইনমেণ্ট ফিল্ম পাইছিলে মোৰ লগতে প্ৰাইজ লৈছিলে একেখন হোটেলত আছিলোঁ সেই মোক সুধিছিলে যে বম্বে আনে কা ইৰা দাহে কিয় মই কৈছিলোঁ নে কিয় সিহঁতে যায় কাৰণ সিহঁত ইউ পি ল'ৰা ইউ পিত একো নাই ফিল্ম ইণ্ডাষ্ট্ৰী বুলিবলৈ চবেই ঢপলিয়াই বম্বেত ষ্ট্ৰাগল কৰে তাৰপৰা তাত কোনোবা ছাক্সেছ হয় কোনোবা নহয় কিন্তু মোৰ তেনেকুৱা নহয় মোৰ কথা হ'ল যদি মই ইয়াতে থাকি ইমানখিনি কৰিব পাৰিছোঁ আৰু পাৰিম ইয়াৰ পৰাই যিখিনি সামৰ্থ্য আমাৰ আছে তাৰে আমি আগবাঢ়ি যাওঁচোন আৰু দেখুৱাওঁ আমাৰ যদি অসমীয়াৰ আমি নিজস্বতাত ইয়াত থাকি দেখুৱাবই নোৱাৰোঁ তেতিয়া অসমীয়া জাতি বুলি দেখাবলৈ আমাৰ কি আছে একো নাই ঠিক আছে এতিয়া আমি মূল বিষয়টোলৈ আহিম মূল বিষয়টো হ'ল আৰ্জিৰ মূল বিষয়টো হ'ল পানী হয় এতিয়া পানীৰ বিষয়ে যদুমণি দত্তৰ পৰা আমি সমস্ত বৃত্তান্ত যাক আমি ৰামায়ণ মহাভাৰত বুলি কওঁ পানীৰ বিষয়ে আমাক ক'ব লাগিব আপুনি এটা যুক্তি দেখুৱাওক যে আপোনাৰ পানীখন অসমৰ প্ৰত্যেকজন ব্যক্তিয়ে কি কাৰণে চাব লাগিব কি কাৰণে চাব লাগিব তাত কি আছে চাওক মই কেতিয়াও নকওঁ যে পানীখন অসমৰ প্ৰত্যেকজন দৰ্শকে চাব লাগিব বা চোৱাটো ভাল কাৰণ মোৰ নিজৰ ছবি প্ৰথম কথা হ'ল মই দৰ্শকক এটা কথাই ক'ম যে আপোনালোকে যদি মোৰ আগৰ কামসমূহ চাইছে তেন্তে তেতিয়া নিশ্চয় পানী চাবলৈ আপোনালোক আগ্ৰহী হৈ আছে সেইটোৱেই প্ৰথম মোৰ মূল মূল মন্ত্ৰ যদি আপোনালোকে মোৰ আগৰ কামসমূহ ভাল পাইছে তেতিয়া নিশ্চয় পানীও ভাল পাব আৰু তাৰোপৰি মই পানী নিৰ্মাণৰ এই আপুনি যে অলপ আগতে চিত্ৰনাট্যৰ কথা কৈছিলে মই এতিয়া পানীক আঁত ধৰি পানীক বেচ কৰি মই চিত্ৰনাট্য পানীৰ চিত্ৰনাট্য কেনেকৈ ৰচনা কৰিছোঁনো অলপ ক'ব গৈছোঁ যে পানী চাওক প্ৰথম কথা পানীৰ মূলতঃ এখন একাংশিকা নাটক আছিল ত্ৰিছ পঁয়ত্ৰিছ মিনিটৰ এটা অংকৰ এখন নাটক সেই নাটকখন মই খুব কম বয়সতে চোৱা তাৰপিছত মই সেইখন দুহেজাৰ আঠ চনত টিভিৰ কাৰণে কৰিছিলোঁ টিভিৰ কাৰণে কৰোঁতে তাৰ বিষয়বস্তুৱে মোক ইমান মুগ্ধ কৰিলে যে মই সেই সময়তে ভাবিছিলোঁ ভৱিষ্যতে যদি কেতিয়াবা চিনেমাখন বনাবলৈ স্ক'প পাওঁ নেক্সট স্ক'প মিনছ আমাৰ মূল কথাটো ফাইনেন্স বেলেগ একো কথা নাই যদি জানো নিশ্চয় কেতিয়াবা পানী কৰিম তাৰপিছতে অসম চলচ্চিত্ৰ বিত্ত নিগমে মানে সহপ্ৰভ এইটো ক' প্ৰডাকশ্যন বুলি কোৱা হয় এইটো প্ৰথমবাৰ অসমত হৈছে আচলতে কেতিয়াও আগতে এন এফ ডি চি এ কৰিছিল এতিয়াও কৰে এপ্লাই কৰিছিলোঁ এপ্লাই কৰোঁতে পানীৰ স্ক্ৰিপ্টখন মানে এক নম্বৰত চিলেকশ্যন হয় চাৰিখন স্ক্ৰিপ্ট চলিছিলোঁ তাৰ মাজত পানী শ্ৰেষ্ঠ হৈছিল আৰু তেওঁলোকে আমাক ফাইনেন্স কৰিলে ছিক্সটি পাৰ্চেণ্ট তেনেকৈ আমি কাম কৰোঁতে তাৰপৰা স্ক্ৰীণপ্লেটো কেনেকৈ হৈছিল তে স্ক্ৰীণপ্লেৰ প্ৰথম ড্ৰাফ্টিংটো এইখন আচলতে মই নামটো কোৱা নাই এতিয়ালৈকে সেইটো স্বৰ্গীয় দীপক কুমাৰ গগৈ প্ৰয়াত দীপক কুমাৰ গগৈৰ মূল নাট পানীৰ পৰা এডপ্ট কৰা হৈছে দীপক দাই প্ৰথম তাৰ ড্ৰাফ্টিংটো কৰিছে দীপক দাই মোৰ বহু কাম কৰিছে আগতে টিভিৰ কাৰণেও কৰিছে ভিডিঅ' ছবিৰ কাৰণেও কৰিছে তো ড্ৰাফ্টিং কৰাৰ পিছত সদায় দীপক দাই মোলৈ পঠাই দিয়ে আৰু মই মানুহ পঠিয়াই লৈ আহোঁ তাৰপিছত আকৌ চাওঁ আকৌ তেওঁৰ মই একেলগে থাকি কোনোবা এটা পইণ্টত হয় তেওঁ মোৰ ওচৰলৈ আহে নহয় মই তেওঁৰ ওচৰলৈ যাম থাকি আকৌ দুই নিশা তিনি নিশা আমি কাম কৰোঁ মই কৈ যাম তেওঁ নট ডাউন কৰি যাব আকৌ সেইমতে হ'ব তাৰপিছত তেওঁ কৰাৰ পিছত তেওঁ আধা কৰি থাকোঁতেই ঢুকাল পানীৰ শ্বুটিঙৰ প্ৰায় তেওঁ নৱেম্বৰ অক্টোবৰ মাহত ঢুকাইছে পানীৰ শ্বুটিং হৈছে ফেব্ৰুৱাৰী মাহত অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী চাৰি মাহৰ পিছত শ্বুটিং হৈছে তাৰপিছত সমস্ত দায়িত্ব পৰিল মোৰ ওপৰত চিত্ৰনাট্যৰ তে চিত্ৰনাট্যখন মই কমপ্লিট কৰিলোঁ কমপ্লিট মোৰ অসমতে তাৰপিছতো চাওক তাৰপিছতো কিন্তু আমি ৰোৱা নাই কাৰণ কেলৈ সদায় চিত্ৰনাট্যখনে হ'ল এখন মানে মূল জকা জকাটো সেইকাৰণে জকাটো যদি ভাল নহয় তে বাকীখিনিও ভাল নহয় আপুনি তাত হাজাৰ ৰং হওক হাজাৰ মাটি লেপক হাজাৰ ৰং হওক হাজাৰ কাপোৰ পিন্ধক তাৰপিছত স্ক্ৰীণপ্লে এডভাইজাৰী কমিটি এখন আছিল আমাৰ য'ত আছিল মুনিন বৰুৱা ৰঞ্জিত শৰ্মা গৌতম বৰাৰ নিচিনা মানুহ অসমৰ লব্ধকতে গৌতম বৰা তেওঁলোকেও স্ক্ৰিপ্টখনত যথেষ্ট দিহা প্ৰশে এইটো কামেই আচলতে এইটো বম্বেত বহু আগৰ পৰাহে হয় বা হলিউডত বহু আগৰ পৰাইহে খালী অসমতহে নহয় আচলতে তেওঁলোকৰ এখন স্ক্ৰীণপ্লে কমিটি থাকে এখন চাৰিজনীয়ে এখন কমিটি বনাই লয় যদিও স্ক্ৰীণপ্লে চালিম জাভেদে লিখিছে কিন্তু আন এখন কমিটিয়ে তাক ইনস্পেকশ্যন কৰে তাৰপিছতে কিন্তু শ্বুটিং ফ্ল'ৰলৈ যোৱা হয় তে সেই কামটো পানীটো কৰা হৈছে কিন্তু ফাইনেলি সেইবোৰ আপোনাৰ বিফ'ৰ শ্বুটিং এইটো প্ৰি প্ৰডাকশ্যন বুলি কোৱা হয় তাৰপিছত যিহেতু পানী এখন কমপ্লিট সম্পূৰ্ণ গ্ৰাম্য অঞ্চলৰ পদভূমি নিৰ্মিত এখন ছবি আৰু তাত যিসকল কেৰেক্টাৰ লাগিছিল ৰিয়েলিষ্টি ৰিয়েলিজিমৰ কাৰণে সেইসমূহ কেৰেক্টাৰ সৃষ্টি কৰা হৈছিল বহু আগৰ পৰা তাৰ মূল চৰিত্ৰ বোবা চৰিত্ৰজনক প্ৰায় মই এবছৰ আগৰ পৰা ট্ৰেইণ্ড আপ কৰাইছিলোঁ কাহিলিৰ পৰা ডিফেণ্ড দাম স্কুললৈ গৈছিল ঠিক তেনেকৈ বাকী গাঁৱৰ চৰিত্ৰবিলাক ছবিখন চালে মানুহে উপলব্ধি কৰিব পাৰিব গাঁৱৰ চৰিত্ৰবিলাকক এমাহৰ আগৰ পৰা দাই চুলি কাটিবলৈ বন্ধ কৰা হৈছিল

আৰু ৰাজনৈতিক ব্যৱস্থা আৰু সেই ব্যৱস্থাটোৰ ক'ত ঘূণে ঘূণটো ক'ত ফাঁকটো ক'ত গেপটো ক'ত সেই গেপটোৰ কথা কোৱা হৈছে ছবিখনত আৰু গোটেই ছবিখন হাস্যৰসেৰে ছবিখন দৰ্শকৰ আগত দাঙি ধৰিবলৈ চেষ্টা কৰা হৈছে আৰু সেয়ে মই ভাবোঁ দৰ্শকে ছবিখন চাই হাঁহিৰ লগ খোৰাক লগতে আমোদৰ লগতে চিন্তাৰ খোৰাকো পাব আমালে এটা টেলিফোন আহিছে টেলিফোনটো কথা পাতি লও হ্যালো হ্যালো মই এটা প্রশ্ন কৰিব বিচাৰিছোঁ যদুবন দত্ত অ ক ক ক মই বুদ্ধিব বিচাৰি যে এজন সফল শ্রেষ্ঠ পৰিচালক বুলে কি কি গুণৰ প্ৰয়োজন আৰু দ্বিতীয় প্ৰশ্নটো হ'ল যে তেওঁ এজন নিজকে অভিনেতা বা নিৰ্দেশক বা পৰিচালক এই তিনিটা ভিতৰত কোনটো মানে বেছি তেওঁ প্ৰিফাৰেন্স দিব খোজে বৰ জটিল বৰ জটিল জটিল কোৱেশ্চনটা খুদিলে চাওক হয় এজন সফল পৰিচালক হ'বলৈ আচলতে প্ৰথমতে একাগ্ৰতাৰ প্ৰয়োজন তাৰপিছতে অধ্যব্যৱসায় প্ৰথম কথা হ'ল আপুনি নিজকে আত্মনিয়োগ কৰিব লাগিব আপুনি যিটো কৰিব বিচাৰে সি আপুনি ফুটবল খেলিবই বিচাৰে বা আপুনি চুৰ কৰিবই বিচাৰে যেনেকৈ দাউদ ইব্ৰাহিমে মাত্ৰ দুঘণ্টা হোৱে তেওঁৰ স্মাগলাৰ এজন নামী দামী ইণ্টাৰপলৰ মষ্ট ৱানটেড স্মাগলাৰ ভাৰতৰ মষ্ট ৱানটেড মেন কিন্তু তেওঁ মাত্ৰ দুঘণ্টা হয় তেওঁৰ ব্ৰেইনটো এনি টাইম কামেই কৰি থাকে আচলতে তেওঁৰ নিজৰ কামটোত সম্পূৰ্ণ ডেডিকেটেড ঠিক তেনেকৈ আপুনি যিয়ে কাম নহয় এজন পৰিচালকেই হওক বা এজন অভিনেতাই হওক বা অভিনেত্ৰীয়ে হওক যিয়ে নহওক আপুনি আপোনাৰ কামটোত ডেডিকেশ্যনটো প্ৰথম কথা কিমান আত্মনিয়োগ কৰিছে কিমান আপুনি সময় দিছে কামটোত সেইটোৱে মূল মন্ত্ৰ আচলতে প্ৰত্যেক যি কামৰে মানে উন্নতিৰ মূল মন্ত্ৰটোৱে হ'ল ডেডিকেশ্যন আৰু নেক্সট কথা মই এজন পৰিচালক হিচাপেহে চিনাকি দিবলৈ বেছি ভাল পাওঁ এজন অভিনেতাতকৈও অভিনয় মই কৰোঁ কিন্তু তাতো এটা মোৰ কণ্ডিশ্যন আছে যদি মই ৰোলটো ভাল নাপাওঁ বা ৰোলটো মোৰ ফিজিকৰ লগত নিমিলে মই সেই অভিনয়টো নকৰোঁ মানে সাধাৰণতে নকৰোঁ যেনেকৈ আপুনি মোৰ শেষৰ দুখন ছবি দেখিব জেতুকা পাটৰ দৰে আৰু পানীত মই যদিও এজন অভিনেতা মই অভিনয় কৰি খুব ভাল পাওঁ মই অভিনয় কৰা নাই যি কিয় কৰা নাই কাৰণ মই এজন সাধাৰণ খাটি খোৱা গাঁৱলীয়া চৰিত্ৰত মোৰ এই ফিজিকটো শ্বুট নকৰে সেইকাৰণে মোৰ মই শ্বুট কৰা এজন বেলেগ এক্টৰক দি মই সেই অভিনয়টো কৰাওঁ ঠিক তেনেকৈ মোৰ বহু অফাৰো আহে কেতিয়াবা যেনেকৈ মই বাংলা ছবি যিখন কৰিছোঁ বাংলা ছবিখন আচলতে মই মোৰ জেতুকা পাটৰ দৰে ছবিখন ঢাকা ইণ্টাৰনেশ্যনেল ফেষ্টিভেল গৈছিলে বাংলাদেশ তাতে মই পৰিচালকক লগ পাইছিলোঁ আৰু পৰিচালকে মোক খুব ষ্টাডি কৰিছিল সেই সময়ত সি মনত ৰাখিছিল তেওঁ মনত ৰাখিছিল মোক তাৰপৰা অকস্মাত দুবছৰ পিছত তেওঁ মোক ফোন এটা কৰিলে ফোন নম্বৰ লৈছিল যে মোক এজন অভিনেতা লাগে এনেকুৱা ধৰণৰ আৰু সেই অভিনেতাজন কিন্তু তোমাৰ চেহেৰাৰ লগত খাপ খায় যে বঙালী ক'ব পৰা নাই মই কৈছোঁ পাৰোঁ কিন্তু তোমালোকৰ নিচিনা নোৱাৰিম অলপ গ্ৰেমেটিকেল মিষ্টেক হ'ব কিন্তু লিখি দিলে ক'ব পাৰিম মই তাৰপিছত মোৰ ফটোগ্ৰাফ্ দুখনমান পঠা তেওঁলোকে লৈ গ'ল তেতিয়া কিন্তু মই তেওঁক উল্টাই এটা কণ্ডিশ্যন দিছিলোঁ যে মোক স্ক্ৰিপ্টটো লাগিব প্ৰথম কাৰণ মোৰ যদি ৰ'লটো পচন্দ নহয় মই নকৰোঁ তোমাৰ ছবিত কাৰণ মই যেতিয়া মোৰ ৰোলটো পচন্দ হ'ব যেতিয়া মই নিজক সেই ৰোল সৰু ডাঙৰ বুলি কথা নাই যেতিয়া মই নিজকে ফিট বুলি ভাবিম ৰোলটো তেতিয়া মই আত্মনিয়োগ কৰিব পাৰোঁ ৰোলটোত আৰু কিন্তু পৰিচালনা ক্ষেত্ৰত এনেকুৱা কথা হয় যে মই সৰু সৰুৰে পৰা যিকোনো বস্তু ছবি এখন চাওঁ বা নাটক এখন চাওঁ বা কিবা এটা চালোঁ মই সদায় আতি গুৰি মাৰি তাৰ ভিতৰলৈ যাব চেষ্টা কৰোঁ আৰু এতিয়াও মই অভিনয় কৰাতকৈ পৰিচালনা কৰি বেছি ভাল পাওঁ আৰু বেছি সহজ পাওঁ বৰঞ্চ অভিনয় কৰিবলৈহে মই অলপ কষ্ট পাওঁ সুন্দৰ এতিয়া আমি পৰিচালকৰ কথাখিনি আমি আঁতৰাই থৈ পেলাই আমি এটা পানীৰ সংক্ৰান্ততে কথাষাৰ ক'ব বিচাৰিছোঁ এজন সফল পৰিচালক বা এখন বোলছবি সফল বা জনপ্ৰিয় হোৱাৰ মূলতে কিছুমান উপাদানে ক্ৰিয়া কৰে যেনেধৰণে আপুনি যিটো গভীৰতাৰ সৃষ্টি কৰাৰ কথা কৈছে যিটো ডেফ্ট অফ ফিল যিটো ডেফ্ট ক্ৰিয়েট কৰাৰ কাৰণে ডেফ্ট ক্ৰিয়েট কৰাৰ কাৰণে এজন পৰিচালকে অভিনেতা অভিনেত্ৰী তেখেতসকলৰ পজিশ্যন বেকগ্ৰাউণ্ড ছেটিংছ মিউজিক লাইট মেকআপ সকলো ধৰণৰ বস্তুৰ পৰিসৰ ঘটায় আপুনি পানী যিখন বোলছবি পৰিচালনা কৰাৰ সময়ত এখন সম্পূৰ্ণ মোলছবি প্ৰস্তুত কৰাৰ সময়ত আপুনি ডেফ ক্ৰিয়েট কৰিবৰ কাৰণে তেনেকুৱা ধৰণৰ কৃত্ৰিম বা আৰ্টিফিচিয়েল বা গ্রিমিক টাইপৰ কিবা উপাদান ব্যৱহাৰ কৰিছিলে নেকি চাওক মোৰ প্ৰতিটো কামেই সি সৰুৱে হওক বা ডাঙৰে হওক মই কেতিয়াও গিবিক ব্যৱহাৰ কৰা নাই আজিলৈকে কৰা নাই

বিষয়বস্তুৱে কি ডিমাণ্ড কৰিছে যে যিহেতু পানীৰ বিষয়বস্তু কমপ্লিট ৰিয়েলিষ্টিক আৰু সেই ছবিখনৰ বিষয়বস্তুটো যদি মই ৰিয়েলিষ্টিকভাৱে উপস্থাপন কৰিব নোৱাৰোঁ তেতিয়া সেই ছবিখনে কেতিয়াও জীৱন নাপাব কিন্তু কাইলৈ যদি মই থ্ৰিলাৰ এখন কৰিব যাওঁ এখন এডভেঞ্চাৰ ফিল্ম কৰিব যাওঁ তাত হয়তো কেতিয়াবা গিমিকৰ প্ৰয়োজন হ'ব পাৰে সেইকাৰণে বিষয়বস্তুটো মূল কথা আপুনি কি বিষয়বস্তুৰে ছবিখন কৰিব গৈছে কাইলৈ যদি এখন মই খুব সুন্দৰ প্ৰেমৰ ছবি কৰিব যাওঁ মিঠা প্ৰেমৰ ছবি কৈ যাওঁ তাত হয়তো মই গিমিক্স সৃষ্টি নকৰোঁ তাত হয়তো মই মিউজিকেল ছিকুৱেঞ্চি সংগীতৰ দ্বাৰা কৰিব সংগীতৰ দ্বাৰা মিউজিকেল চিকু ঠিক তেনেকৈ যদি এখন একচন প্ৰধান ছবি এখন কৰিব যাওঁ তেতিয়া হয়তো তাত গিমিকৰ প্ৰয়োজন হ'ব পাৰে এই পানীখনত আপুনি কোনটো উপাদান বেছিকৈ ব্যৱহাৰ কৰিছে বুলি আপোনাৰ অনুভৱ হয় পানীখন চাওক পানীখনৰ প্ৰথম প্লাছ পইণ্ট হ'ল ইতিমধ্যে পানী যোৱা শুকুৰবাৰৰ পৰা হল হল চলি আছে আৰু বিভিন্ন পেপাৰে পত্ৰ এটা ৰিভিউ ওলাই আছে নহয় বিভিন্ন দৰ্শকৰ বিভিন্ন অপিনিয়ন বিভিন্ন মতৰ হেৰি মত এজ এ পৰিচালক এজ এ এজ এ ডাইৰেক্টৰ আপুনি কি দৰ্শকে যিহেতু আপোনাক আমাৰ অসমৰ এগৰাকী জনপ্ৰিয় সফল পৰিচালক হিচাপে ইতিমধ্যে আপোনাক স্বীকৃতি দিছে গতিকে আপোনাৰ পৰা বহুবোৰ কথা জানিব বিচাৰে আৰু গতিকে আপুনি চমুকে সেই পানীৰ মূল বিষয়টো আপোনাৰ ৰহস্যৰ যিটো ভিতৰত লুকুৱাই থোৱা বস্তুটো আপুনি পানীক প্ৰথম কথা মই জীৱন্ত কৰি তুলিবলৈ বিচাৰিছোঁ গোটেই ছবিখনেই মই সজীৱ কৰি তুলিব বিচাৰিছোঁ এনেকুৱা এখন ছবি কৰিব বিচাৰিছোঁ যিখন ছবি মই নিজৰ ভাষাৰে ক'ব গৈছোঁ আপুনি হয়তো ছবিখন চালে গম পাব মানে বিগিনিঙৰ পৰা এণ্ডলৈকে যেতিয়া ছবিখন চাই ওলাই আহিব তেতিয়া আপুনি চিন্তা কৰিব বা ভাবিবলৈ বাধ্য হ'ব যে যদুমণি দত্তই ছবিখন জীৱন্ত কৰি নিজৰ ভাষাৰে ক'লে আৰু সেইটোৱে মোৰ মূল মন্ত্ৰ আৰু তাৰ বাবে মোৰ যথেষ্ট কষ্ট হৈছিল মোৰ পানীত প্ৰায় ডেৰশ শিল্পীয়ে অভিনয় কৰিছে মূল শিল্পীয়ে আছে চল্লিছৰ পৰা পঞ্চাছজন আৰু এই গোটেই শিল্পীসকলক ক্ৰিয়েট কৰোঁতে তেওঁলোকক মানে জীৱন্ত কৰিবলৈ যাওঁতে নেচাৰেল কৰিবলৈ পা আটাইতকৈ ডাঙৰ কথা পানীত কোনো মেকআপ মই ব্যৱহাৰ কৰা নাই মেকআপ মেন এজন আছে তেওঁ অকল পাফ দিবলৈ আছে ঘাম মচিবলৈহে ৰখা হৈছিল তেওঁক তে এই জীৱন্ত কৰিবলৈ যাওঁতে কমপ্লিট এটা ৰিচাৰ্চ ৱৰ্ক কৰা হৈছিল আৰু এটা মানে সমূহ শিল্পীক মই দহ শ্বুটিঙৰ দহ দিনৰ আগত নিপিনে স্পটত ৰখা হৈছিল ঠিক আছে এই গুপুত ৰহস্যটো আমাৰ আগত উল্লেখ কৰাৰ কাৰণে আমি নথৈ আনন্দিত যদুমণি দত্তৰ ভৱিষ্যত জীৱন উত্তৰণৰ কামনা কৰিলোঁ আৰু সুন্দৰ সুন্দৰ বোলছবি আমাক উপহাৰ দিয়ক আমি অসমৰ তথা ভাৰতৰ বোলছবি প্ৰেমী ৰাইজে আমি আগ্ৰহে বাট চাই ৰৈছোঁ আৰু শেষত আপুনি এটা লাইনেৰে পানীৰ পিছত কিবা পৰিকল্পনা মনে মনে ভিতৰে ভিতৰে কৰি আছে নেকি অকণমান হিংস এটা দি আমি আজিৰ পৰা বিদায় ল'ম ডেফিনেটলি চাওক আমি সদায় প্ৰত্যেকজন আপুনিও যিহেতু ইয়াতে চাকৰি কৰে আপুনিও এজন ক্ৰিয়েটিভ মানুহ সদায় প্ৰত্যেকৰে প্ৰত্যেকৰে মনত আশা থাকে প্ৰত্যেকৰ মনত সপোন আছে মই মোৰ এটা খুব ইচ্ছা যায় বিশেষটো অসম এনেকুৱা এখন ৰাজ্য য'ত বিভিন্ন ট্ৰাইবছ প্লেইনছৰে হওক বা হিলছৰে হওক বা এটা মানে ৰামধেনু সানমেহলি এটা জেগা ৰামধেনু বিভিন্ন কালাৰ আপুনি যদি বিভিন্ন জনজাতি জনগোষ্ঠী এটা লাইন কৰি দিয়ে তেওঁলোকৰ ড্ৰেছ পে সাজ সজ্জা কৰি দেখিব এখন ৰামধেনুৰ নিচিনা লাগে সুন্দৰ তেনেকুৱা এখন ৰামধেনু মোৰ সৃষ্টি কৰিবলৈ মন গৈ আছে আপোনাৰ সপোন বাস্তৱত পৰিণত হওক আৰু আমাৰ ডিব্ৰুগড় দূৰদৰ্শনলৈ অহাৰ বাবে আপোনাক অশেষ ধন্যবাদ জনাইছোঁ নমস্কাৰ নমস্কাৰ पानिया ही गो!